जल गया है, सब सामान उमान सब हमारा जल गया है। आग कैसे लगा भाई? आग कैसे लगा? अब आपको मालूम नहीं कि हम कैसे लगा, हम तो नहीं था, हम तो ड्यूटी चला गया था। सिलेंडर कितना तो ब्लास्ट हुआ आप लोगों? सिलेंडर तो सुना है कि दो टू ब्लास्ट हुआ है, बाद में आया था देखा है कि सिलेंडर दो टू ब्लास्ट हुआ है। कान में के सोना वोना सब था, पैसा कौड़ी था, सब सामान वामान सब जल गया, कपड़ा तो सब जल गया, सामान सब जल गया। জুইটো লাগিছে মানে কি আপোনাৰ এৰাউণ্ড 12:30 মানত হাঁ জুই লাগিছে, কিন্তু আমাক কোনেও খবৰ দিয়া নাই। আমি কি কয় আমাৰ নিজৰ ষ্টেচনৰ পৰা আমি দেখা পাইছোঁ জুই লগা আৰু চিলিণ্ডাৰ বাছৰ খবৰ পাইছোঁ। তেতিয়া আমি একেলগে তিনিটা গাড়ী টাৰ্ণ আউট লৈছোঁ, টাৰ্ণ আউট লৈ আমি জুইটো পাইছোঁ। তৰ্জা বেৰৰ ঘৰ টিনা পূৰা জ্বলি আছে, তাৰপিছত আমি দুটা গাড়ীয়ে কণ্ট্ৰল কৰিছোঁ। এতিয়ালৈ ইনিচিয়েল মানে যিটো আমি ডাটা পাইছোঁ তাতে তিনি পাঁচটা ঘৰ জ্বলিছে, ঘৰ মুঠ পাঁচটা ঘৰ জ্বলিছে, মুঠ পাঁচটা। আৰু চিলিণ্ডাৰ কেইটা ব্লাষ্ট হৈছে? চিলিণ্ডাৰ এটা আৰু দুটা আমি ৰিকভাৰ কৰিছোঁ, ব্লাষ্ট হোৱা নাই, প্ৰথমতে খালী আছিলে এইকেইটা আৰু এটাই আপোনাৰ ব্লাষ্ট হৈছে। বেয়া ক্ষতি বহুত হৈছে মানে? ক্ষতি হৈছে, ক্ষতিটো আমি এতিয়া এছেচমেণ্ট কৰি আছোঁ।